বিয়াঙ্গনা মূলা গাভৰু অসম এখন বুৰঞ্জী প্ৰসিদ্ধ ৰাজ্য। ইয়াৰ লোকসকল বৰ উদাৰ আৰু কষ্টসহিষ্ণু। এওঁলোকৰ বীৰত্ব আৰু সাহসো অতুলনীয়। পুৰুষসকলৰ সমানে এই দেশৰ নাৰীয়েও প্ৰয়োজন হ'লে দেশৰ হকে যুঁজি মৃত্যুবৰণ কৰিব পাৰে। এনে বীৰংগনাৰ অলেখ বীৰত্বৰ কাহিনীয়ে অসম ভূমিক মহিয়ান আৰু পবিত্ৰ কৰিছে। বৰ্তমান এনে ঐতিহ্য কিছু পৰিমাণে ম্লান পৰিছে। সেই বীৰংগনাসকলৰ ভিতৰত মূলা গাভৰু অন্যতম। এসময়ত আমাৰ ৰাজ্যখনত আহোমসকলে ৰাজত্ব কৰিছিল। আহোমসকলৰ ৰাজত্বকালত পশ্চিমৰ মুছলমানসকলে কেইবাবাৰো অসম ৰাজ্য আক্ৰমণ কৰিছিল। আহোম ৰজা স্বৰ্গদেউ চুহুংমুং বা স্বৰ্গনাৰায়ণৰ ৰাজত্বকালতো মুছলমানসকলে অসম আক্ৰমণ কৰে। তুৰ্বক আছিল মুছলমানসকলৰ প্ৰধান সেনাপতি। বাটত কোনো বাধা নোপোৱাকৈ তুৰ্বক সেনাপতি উজাই আহি কলিয়াবৰ পালেহি। স্বৰ্গদেৱে দেখিলে জোৰ পুৰি হাত পালেহি। কলিয়াবৰতে তুৰ্বকৰ সৈতে আহোম সেনাৰ থয়া নথয়া ৰণ হ'ল। সেই ৰণক কলিয়াবৰৰ ৰণ বা কপিলী গংগা ৰণ বুলিও জনা যায়। ইতিমধ্যে মন্ত্ৰী বুঢ়াগোহাঁইৰ প্ৰমুখে আঠজন আহোম প্ৰধান যোদ্ধা ৰণত পৰিল। স্বৰ্গদেউ বৰ চিন্তিত হ'ল। ইয়াৰ পাছত স্বৰ্গদেৱে আন এজন মন্ত্ৰী হাচেংমুং বুঢ়াগোহাঁইক প্ৰধান সেনাপতি পাতি তুৰ্বকক প্ৰতিহত কৰিবলৈ আদেশ দিলে। এইজনা বুঢ়াগোহাঁইৰ পত্নীৰ নামেই মূলা গাভৰু। স্বৰ্গদেউৰ আদেশ মানি যুঁজিবলৈ যাবলৈ সাজু হৈ ফাচেংমুং বৰগোহাঁয়ে পত্নী মূলা গাভৰুক কবচ কাপোৰ বিচাৰিলে। হঠাৎ বৰগোহাঁইদেউ যুঁজিবলৈ ওলোৱাত মূলা গাভৰু বিমৰত পৰিল। বিশেষ লেথাত মূলা গাভৰুৱে ৰাতিটোৰ ভিতৰতে কবচ কাপোৰ বৈ দিব নোৱাৰিলে। সেইবাবে তেওঁ বৰগোহাঁইক ৰণলৈ যাবলৈ বাধা দিলে। বৰগোহাঁয়ে ক'লে, মই আৰু পলম কৰিব নোৱাৰোঁ। ৰণলৈ সকলো আহিলা পাতি সাজু হৈছে। কবচ কাপোৰ নোহোৱাকৈয়ে মই তুৰ্বকক ঘটুৱাব পাৰিম। এইদৰে মূলা গাভৰুক বুজনি দি তেওঁ ৰণলৈ যাত্ৰা কৰিলে। দুয়োপক্ষৰ মাজত কোনো থয়া নথয়া ৰণ হ'ল। তুৰ্বকৰ লগত প্ৰাণদানী যুঁজিও বৰগোহাঁই জিকিব নোৱাৰিলে। অৱশেষত তেওঁ মৃত্যুক আঁকোৱালি ল'লে। বৰগোহাঁইৰ মৃত্যুৰ বাতৰি গড়গাঁও পালেগৈ। মূলা গাভৰু শোকত ভাঙি পৰিল। তেওঁ ভাবিলে, ৰাতিটোৰ ভিতৰতে কবচ কাপোৰ বৈ দিব নোৱাৰাৰ বাবেহে মোৰ বংশদেৱৰ এনে দশা হ'ল। স্বামীৰ মৃত্যুত বিচলিত নহয় প্ৰতিহন্তা শত্ৰুৰ বিৰুদ্ধে যুঁজ দিবলৈ তেওঁ দৃঢ় প্ৰতিজ্ঞ হ'ল। স্বৰ্গদেউৰ আদেশ লৈ মূলা গাভৰুৱে হাতত হেংদাং লৈ হাতীত উঠি যুদ্ধক্ষেত্ৰলৈ ওলাল। মূলা গাভৰুৰ সাহস দেখি আন কেইবাগৰাকীও আহোম ৰমণীয়েও তেওঁক সংগ দিলে। নাৰী বাহিনীৰ মনোবল আৰু বীৰত্ব দেখি আহোম সেনাৰ মনোবল দুগুণে বাঢ়িল। তেওঁলোকেই মূলা গাভৰুৰ নেতৃত্বত মহাপৰাক্ৰমেৰে যুঁজি তুৰ্বকৰ বহু সৈন্য নিপাত কৰিলে। মুছলমান সৈন্যই মূলা গাভৰুৰ সাহস আৰু বীৰত্ব দেখি বিস্ময় মানিলে। তুৰ্বকৰ লগত ভেটাভেটি হোৱাত দুয়োৰে মাজত তুমুল যুদ্ধ হ'ল। অৱশেষত তুৰ্বকৰ অস্ত্ৰৰ আঘাতত মূলা গাভৰু হাতীৰ পিঠিৰ পৰা থলি পৰিল। পাছত কংসেও বৰপাত্ৰগোহাঁইৰ নেতৃত্বত আহোম সেনাই তুৰ্বকৰ সৈন্যক পৰাস্ত কৰি কৰ্তয়া নদীলৈকে খেদি পঠালে। মূলা গাভৰুৰ মৃত্যু হ'ল সঁচা, কিন্তু তেওঁৰ আদৰ্শ চিৰস্মৰণীয়। এনেদৰে দেশৰ হকে কাম কৰা অনেক মহিলাৰ নাম আমি পঢ়িবলৈ পাওঁ। সেইসকলৰ ভিতৰত ঝাঁচী ৰাণী লক্ষ্মীবাই, চুলতানা ৰেজিয়া আদি উল্লেখযোগ্য। জানো আহা, কবচ কাপোৰ। ৰাতিটোৰ ভিতৰতে কপাহ নেউঠি পাজি কাটি সূতা কাটি ৰাতি নৌ পাওঁতেই বৈ কাটি উলিওৱা কাপোৰক কবচ কাপোৰ বোলে। এনেধৰণৰ প্ৰস্তুত কৰা কাপোৰ পিন্ধি যুঁজলৈ গ'লে সেই যুদ্ধত জয়লাভ কৰে বুলি আহোমসকলে বিশ্বাস কৰিছিল। স্বৰ্গদেউ আহোম ৰজাসকলক সম্বোধন কৰি মতা শব্দ বীৰাংগনা, যুঁজাৰু তিৰতা, সাহসী তিৰতা। বঙহৰ দেও, ওপৰ শ্ৰেণীৰ আহোম ভাৰ্যাই স্বামীক সম্বোধন কৰি মতা নাম।
স্বদেশ প্রেম, নিজৰ দেশৰ প্ৰতি ভালপোৱা ভাব।